नमस्कार आपनालोक सकलोके मोर चेनेल लै स्वागतम जनाइछो। आजि मय कोनो एजुकेशनल भिडिओ लै आपनालोकर माजले आहा नै, आपनालोकर माजत दुटामान कथा उपस्थापन करिबार कारणे मय ए भिडिओटो प्रस्तुत करिलो। लकडाउनर परिप्रेक्षितत आमार सकलोरे किछु नहय किछु परिमाणे क्षति हैछे, किन्तु छात्र छात्री सकलर जि क्षति, ए क्षति आमि सहजे पूरण करिब नोवारो। তেওঁলোকৰ সম্পূৰ্ণ এটা শৈক্ষিক বছৰ শেষ হ'বলৈ গৈ আছে, কিন্তু এই শৈক্ষিক বছৰটো যদি আমি ছাত্ৰ ছাত্ৰীসকলে একো নিশিকাকৈ শেষ হ'বলৈ দিওঁ, তেনেহ'লে কিন্তু ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতলৈ অন্ধকাৰ নামি আহিব পাৰে। এতিয়াও আমাৰ হাতত যথেষ্ট সময় আছে, যদি আমি এই মুহূৰ্তৰ পৰাই ছাত্ৰ ছাত্ৰীসকলে যি ক্ষতিৰ সন্মুখীন হৈছে এইখিনি যদি আমি পূৰণ কৰিবলৈ চেষ্টা কৰোঁ, তেনেহ'লে নিশ্চয় আমাৰ ছাত্ৰ ছাত্ৰীসকলে এবছৰ যি পিছপৰি গ'ল বা এই ছয় সাতটা মাহ যি পিছপৰি গ'ল, এই পিছপৰি যোৱাখিনি আমি কিন্তু পৰিপূৰণ কৰিবলৈ সম্ভৱ হ'ম। এই ক্ষেত্ৰত অভিভাৱক আৰু অভিভাৱিকাসকলৰ গুৰুত্ব অত্যন্ত প্ৰয়োজন, কাৰণ বিদ্যালয়লৈ গৈ থাকিলে ছাত্ৰ ছাত্ৰীসকলে শিক্ষকসকলক লগ পায়, তেওঁলোকৰ লগত ভাবৰ আদান প্ৰদান কৰি তেওঁলোকে নজনা বস্তুবিলাক শিকিবলৈ পাৰে বা চেষ্টা কৰে। কিন্তু বৰ্তমান সময়ত যিহেতু তেওঁলোকে বিদ্যালয়লৈ যাব পৰা নাই আৰু শিক্ষক শিক্ষয়িত্ৰীসকলক লগ ধৰিছে যদিও তেওঁলোকৰ শৈক্ষিক আলাপ আলোচনাবিলাক কৰিবলৈ সম্ভৱ হোৱা নাই বা পৰা নাই। তেনে পৰিপ্ৰেক্ষিতত যিহেতু ছাত্ৰ বা ছাত্ৰীগৰাকী ঘৰতেই আছে, সেয়েহে অভিভাৱকসকলে যদি ছাত্ৰ বা ছাত্ৰীগৰাকীক কেনেকৈ পঢ়িছে বা কেনেকৈ নাই পঢ়া এই কথাটোৰ ওপৰত যদি গুৰুত্ব নিদিয়ে, বা তেওঁ সেই বৰ্ষটোত শিকিব লগা বস্তুবিলাক শিকিছে নে নাই শিকা, কোনখিনি বস্তুত দুৰ্বলতা আছে বা কোনখিনি বস্তু শিকা নাই, এই কথাবিলাক যদি চালি জাৰি চাই ছাত্ৰ বা ছাত্ৰীগৰাকীক যদি এই বছৰটোত শিকিব লগা বস্তুবিলাক যদি তেওঁক এই বছৰটোতে শিকাই নপঠিয়ায়, তেনেহ'লে নেক্সট ইয়েৰ যেতিয়া তেওঁ হায়াৰ ক্লাছলৈ প্ৰমোট হ'ব, তেতিয়া কিন্তু তেওঁ সেই ক্লাছটোত এই ক্লাছটোৰ জৰিয়তে শিকিব লগা যিবিলাক বস্তু আছিলে এই বস্তুবিলাক শিকোঁতে কিন্তু সমস্যাৰ সন্মুখীন হ'ব, যাৰ কাৰণে ছাত্ৰ বা ছাত্ৰীগৰাকীৰ গাত গোটেই জীৱনৰ কাৰণে এটা ছাঁ পৰি থাকিব পাৰে। এই লকডাউনৰ যি ক্ষতিৰ এটা ছাঁ কিন্তু ভৱিষ্যৎ জীৱনতো পৰি থাকিব পাৰে। কিয়নো মই এটা উদাহৰণৰ সহায়ত ক'ব বিচাৰিছোঁ যে যদি ক্লাছ নাইনৰ ছাত্ৰ ছাত্ৰী এগৰাকীয়ে তেওঁ নাইনত শিকিব লগা বস্তুবিলাক যদি নিশিকাকৈ বছৰটো পাৰ হৈ গুচি যায়, তেনেহ'লে যেতিয়া ক্লাছ টেন পাব অৰ্থাৎ হাইস্কুল শিক্ষান্ত পৰীক্ষাত যেতিয়া অৱতীৰ্ণ হ'ব, তেতিয়া কিন্তু সেই ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে এই নাইনত যিখিনি বস্তু নিশিকিলে সেই নিশিকাৰ কাৰণে ক্লাছ টেনত কিন্তু তেওঁ ক্লাছ টেনৰ বিষয়বস্তুবিলাক খুব সহজে বুজিব নোৱাৰিব বা বুজাত তেওঁৰ সময় লাগিব বা অসুবিধাৰ সৃষ্টি হ'ব, যাৰ কাৰণে তেওঁ হাইস্কুল শিক্ষান্ত পৰীক্ষাত যিমান ভালদৰে সফলতা অৰ্জন কৰাৰ কথা ভাবিছিল বা দক্ষতা আছিলে সেইখিনিত কিন্তু ক'ৰবাত নহয় ক'ৰবাত হেঙাৰ হৈ থিয় দিব। গতিকে আমি ছাত্ৰ ছাত্ৰীসকলৰ যি ভৱিষ্যত, এই ভৱিষ্যতটো ধৰি ৰাখিবৰ কাৰণে আমি শিক্ষক সমাজ অথবা অভিভাৱক সমাজে, কিন্তু ছাত্ৰ ছাত্ৰীসকলে এই নিৰ্দিষ্ট বৰ্ষটোত শিকিব লগা যিখিনি বিষয়বস্তু, এই বিষয়বস্তুখিনিৰ ক্ষেত্ৰত কিন্তু আমি গুৰুত্ব দিব লাগিব। অৰ্থাৎ বছৰটো শেষ নহওঁতেই, এতিয়াও আমাৰ হাতত সময় আছে, বছৰটো শেষ নহওঁতেই তেওঁলোকক এই যি বছৰটোত শিকিব লগা বস্তুবিলাক আমি যৎপৰোনাস্তি শিক্ষকৰ সহায়তে হওক বা আমাৰ জ্যেষ্ঠজনৰ সহায়তে হওক বা অৰ্থাৎ ককায়েক বায়েক এই সকলোৰে পৰাই হওক লাগিলে, আমি যিকোনো প্ৰকাৰে ছাত্ৰ ছাত্ৰীসকলৰ মাজত এই বছৰটোত যিখিনি বস্তু শিকিব লগা আছে সেইখিনি দিবলৈ চেষ্টা কৰিব লাগে। অন্যথা কিন্তু আমি ছাত্ৰ ছাত্ৰীসকলক এটা আন্ধাৰৰ ৰাস্তালৈ ঠেলি দিয়া হ'ব, তেওঁলোকৰ জীৱনত কিন্তু ক্ষতি হ'ব। আমি টকা পইচা বা অন্যান্যবিলাক ক্ষতি হ'লে সেইবিলাক আমি পূৰণ কৰাৰ উপায় কিন্তু থাকিব, কিন্তু ছাত্ৰ বা ছাত্ৰী এগৰাকী এটা বছৰত যিখিনি শিকিব লাগে সেইখিনি বস্তু যদি নিশিকাকৈ যায়, তেনেহ'লে ছাত্ৰ বা ছাত্ৰীগৰাকী দুবছৰ বা তিনিবছৰলৈ পিছুৱাই যাব পাৰে। গতিকে আমি এই ক্ষেত্ৰত আমি নিশ্চয় আগভাগ ল'ব লাগিব, অন্যথা আমাৰ ছাত্ৰ ছাত্ৰীসকলে কিন্তু ভৱিষ্যতে
সমস্যাৰ সন্মুখীন হ'ব আৰু যিবোৰ দেশৰ কাৰণে বা ৰাজ্যৰ কাৰণে বা আমাৰ সমাজৰ কাৰণে ক্ষতিকাৰক। গতিকে আপোনালোক সকলোকে মই অনুৰোধ কৰিম, মোৰ চেনেলৰ মাধ্যমেৰে সকলো অভিভাৱক আৰু শিক্ষক শিক্ষয়িত্ৰীক অনুৰোধ কৰিম যাতে ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে এই শৈক্ষিক বৰ্ষটোত নষ্ট হ'বলগীয়া বা এই শৈক্ষিক বৰ্ষটোত শিকিবলগীয়া যিখিনি বস্তু, এই বস্তুখিনি যাতে তেওঁলোকে সঠিক সময়ত সঠিকভাৱে যাতে শিকি যায় তাৰ বাবে আপোনালোকে গুৰুত্ব দিব আৰু ইয়াৰ এই কথাবিলাক যাতে আপোনালোকে গুৰুত্ব সহকাৰে, তাৰ বাবে মই আপোনাৰ ওচৰত আপোনালোকৰ ওচৰত অনুৰোধ জনাম। ধন্যবাদ।